নমস্কাৰ, ৱেলকাম টু এডুকেয়াৰ আছাম। কি খবৰ? আশা কৰিছোঁ সকলো ভালেই আছে। গতিকে নতুন একাডেমিক ছিজন ষ্টাৰ্ট হৈছে। বৰ্তমান হয়তো 1 এপ্ৰিলৰ পৰা আপোনালোকৰ ক্লাছ আৰম্ভ হৈছে, উৎসৱ বিদ্যাৰম্ভ আৰম্ভ হৈছে। আৰু এইখিনিতে আপোনালোকে শিক্ষা সেতুক লৈ বহুতে কিছুমান কুৱেশ্যন কৰি আছিলে যে ছাৰ আমি ইন টাইম আৰু অটাইম দুয়োটা দিব লাগিব নেকি। কেইদিনমান আগতে এটা অৰ্ডাৰ ওলাইছিলে সমগ্ৰ শিক্ষা অসমৰ তৰফৰ পৰা। আচলতে এইটো অৰ্ডাৰ ওলাইছিলে শিশুসকলৰ কাৰণে নহয়, এইটো অৰ্ডাৰ যিসকলে কৰ্মৰত অন্য অফিচিয়েলসকল যিসকলে এতিয়ালৈকে নাম ৰেজিষ্টাৰ কৰা নাই তেওঁলোকৰ কাৰণেহে এইটো অৰ্ডাৰ ওলাইছিলে। আৰু আপোনালোকে বৰ্তমান টিচাৰসকলে শিক্ষকসকলে আউট টাইম দিব লাগিব বুলি বিশেষ ধৰণৰ কোনো ফ'ৰ্চ কৰা নাই বা কোনো ধৰণৰ অৰ্ডাৰ এতিয়ালৈকে ওলোৱা নাই। আমাৰ আপোনালোকে ইন টাইম দিব, কিন্তু আউট টাইমলৈকে এতিয়ালৈকে শিক্ষকসকলৰ কাৰণে কোনো বিশেষ অৰ্ডাৰ ওলোৱা নাই। আপোনালোকে টেনশ্যন কৰাৰ প্ৰয়োজন নাই। আৰু আপোনালোকৰ ষ্টাৰ্ট হ'ল, একাডেমিক ছিজন ষ্টাৰ্ট হৈছে, ক্লাছ ষ্টাৰ্ট হ'ব এতিয়া। আৰু ইন টাইমৰ কাৰণে আপোনালোকে এটা কথাই কওঁ যে ইন টাইমটো যে আপোনালোকে 9 বজাৰ আগতে দিব লাগিব, মই আগত দিওঁগৈ, এনে কিছুমান কম্পিটিশ্যন কৰি নিজৰ লাইফৰ লগত আপোনালোকে ৰিস্ক নল'ব। কাৰণ বহুতৰ কিছুমান সেইকণ সময়ত বহুত ভিৰ হয় বা বহুতে কিছুমান হয়তো স্কুলৰ পৰা আঁতৰত থাকে। চ' কেতিয়াবা অকণমান দেৰি হ'বও পাৰে, বতৰৰ কথাও আছে ইয়াত। চ' এইটো কথা চৰকাৰেও বুজিব লাগিব, শিক্ষা বিভাগেও বুজিব লাগিব। কাৰণ গতিকে আপোনালোকে ৰুল দিছে হয় ৰুল ফ'ল' কৰক, সেইবুলি যে আপুনি নিজৰ লাইফৰ লগত খেলিব বা নিজৰ, কাৰণ চাকৰি ইম্পৰ্টেণ্ট হয়, চাকৰিতকৈ বহুতখিনি কথা ইম্পৰ্টেণ্ট হয়। কাৰণ অল আৰ মেচিয়'ৰ হিয়াৰ, আৰু শিক্ষকে তেওঁলোকৰ ৰেচপনচিবিলিটিবিলাক সকলোৱে নিজৰ ৰেচপনচিবিলিটি জানি, আপোনালোকে শিক্ষকৰ প্ৰধান কাম হৈছে শিক্ষাদান কৰা। কিন্তু বৰ্তমান শিক্ষা বিভাগে অৰ্ডাৰৰ ওপৰত অৰ্ডাৰ দি থাকে, মানে বিভিন্ন ধৰণৰ অৰ্ডাৰ, মানে শিক্ষাদান কৰাৰ লগতে চ' এনে কিছুমান টু মাছ অৰ্ডাৰে শিক্ষকসকলক ডিমটিভেট কৰে বা মাইণ্ডটো ডাইভাৰ্ট কৰে। গতিকে শিক্ষা বিভাগে দিছে হয়, গতিকে আপোনালোকে ফ'ল' কৰক, উপায় নাই, আমি ফ'ল' কৰিবই লাগিব। চ' সেইবুলি যে আৰু কিছুমানে আৰু এটা কুৱেশ্যন সুধি আছে যে লেপটপতহে এটেণ্ডেঞ্চ দিব লাগিব নেকি, যোনটো লেপটপ প্ৰভাইড কৰিছিলে তেনেকুৱা নহয়, আপোনালোকে দিব পাৰে। অনলাইন কানেকশ্যন হ'লেই হ'ল, আপোনালোকে এপছটো ইনষ্টল কৰি যে অনলাইন, কাৰণ লেপটপবিলাক যিসকল দিছিলে সকলো 3GB ৰেমৰ, আৰু ৰেমবিলাকো কওঁ আৰু 3G লেপটপ হয়, বহুত শ্ল' হয়, আপডেটেড নহয়। চ' আৰু এপছটো এনেও কাম নকৰে, বহুতো এইবিলাক বেয়া এপছ হয় ক'ব গ'লে, যিমান আপডেট কৰিলেও কিমান হয় কিবা এটা বাগছ বা প্ৰব্লেম থাকিবই, ছিংকৰ প্ৰব্লেম থাকিবই। চ' আপোনালোকে ইন টাইমটো দিয়ক, আউট টাইমটো যে দিব লাগিব তেনে কোনো কথা এতিয়ালৈকে মেনশ্যন নাই। গতিকে এইটো আছিল ভিডিঅ', আপোনালোকে টেনশ্যন নল'ব, ইন টাইম দি যাওক আৰু নিজৰ কেয়াৰ লওক। কাৰণ অল আৰ মেচিয়'ৰ হয়, সকলো টিচাৰে সকলো ৰেচপনচিবিলিটি ল'ব জানে আৰু নিজৰ দায়িত্ব পালন কৰিব জানে। গতিকে শিক্ষা বিভাগেও এইটো কথা পইণ্ট আউট কৰিব লাগিব। গতিকে থেংক ইউ, অল দ্য বেষ্ট, ধন্যবাদ।